মই সুমিলা ৰংহাঙ্গীয়ে কৈছোঁ। আমাৰ সৰু প্ৰজাটো সৌ টিলাটোৰ কাষৰ তামোল গছৰ তলতে এতিয়াও থিয় হৈ আছে ন মা? আৰু তাত মোৰ সৈতে তোমাৰ আৰু দেউতাৰ বহু স্মৃতি সজীৱ হৈ আছে। মোৰ অকণ অকণ মনতো আছে মা, তুমি যে মোক কৈছিলা পঢ়ি শুনি ভাল মানুহ হ'ব লাগিব তই। মোৰ ফুটা ফুটা মাতেৰে অ আ এ বি চি ডি মাতোতে তুমি যে কিমান ভাল পাইছিলা। মোৰ ৰঙীন সপোনবোৰ পাহাৰৰ বুকুৱেদি চিলাজনীৰ লগত উৰুৱাই দিছিলোঁ আৰু তাইও প্ৰাণ খুলি বতাহত হাঁহিছিল। কিন্তু কিন্তু কিয় গতাই দিলা মোক সেই অমানুহকেইটাৰ হাতত? মই পঢ়িবলৈ পাম বুলিহে তাত গৈছিলোঁ, কিন্তু মোক বহুত কাম কৰে মা। সদায় মোক কাপোৰ ধুৱায়। কাপোৰ ধুওঁতে মোৰ হাতৰ তলুৱাখন ফাটু ফাটু কৰে মা। মোক বাচনো ধুৱায়। এদিন বাচন ধুওঁতে কাপ এটা ভঙাৰ কাৰণে মোক খুব মাৰিছিল তাহাঁতি। কেৰাহীৰ তলৰ কলা ছাইবোৰে মোৰ সপোনবোৰ ঢাকি পেলাইছিল মা। ইমানবোৰ কৰাৰ পাছতো মোক ভালদৰে খাবলৈও নিদিয়ে মা। মই ঘৰো চাফা কৰোঁ, ঝাৰু মাৰোঁ, কিন্তু এদিন ভালদৰে চাফা কৰিব নোৱাৰাৰ বাবে কিন্তু মই কাকো ক'ব পৰা নাছিলোঁ মা। মোক সিহঁতে সদায় মাৰিছিল মা, পিটিছিল। মন গ'লেই বিৰাটকাৰ দেহটো মোৰ গাত অৱশ কৰি মোক যন্ত্ৰণা দিছিল মা, যন্ত্ৰণা দিছিল। লাহে লাহে সময়ে ডেউকা মেলিছিল। মোৰ পেটটো দেখোন উফন্দি আহিছিল মা। বৰ বিষাইছিলোঁ, বৰ বিষাইছিল। মই ভাবিছিলোঁ সিহঁতে মোক দৰৱ দিব, তোমালোকৰ ওচৰলৈ লৈ যাব। কিন্তু ক'তা, মোকচোন সিহঁতে জ্বলাই দিলে মা। মোৰ পোৰা মঙহৰ গোন্ধ লৈ সিহঁতে শান্তি পালে। মোৰ পোৰা দেহটোক ময়ো চিনি পোৱা নাছিলোঁ মা। মোক চাবলৈ তেতিয়া ঢেৰ মানুহ আহিছিল। আগতে কিয় অহা নাছিল মা? মোক জ্বলাই দিয়া সেই নৰকী সাজকেইটাই কিয় মুখ খুলি কোৱা নাছিল মা? মা, তুমি আৰু নাকান্দিবা, দেউতাক ভালে ৰাখিবা মা। মই যাবলৈ ওলালোঁ, মাজে মাজে আকৌ আহিম মা। তৰা আনিবলৈহে যাম, তোমাৰ আৰু দেউতালৈ ডাঙৰ ডাঙৰ তৰা আনিম। তিলাই তিলাই পখিলা খেদিম, তিলাই তিলাই পখিলা খেদিম।